নমস্কাৰ আপোনালোকে চাইছে তাজিবুৰ টেকনলজি ইউটিউব চেনেল আজি পুৱাৰ ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰে লাইক কৰি আমাক উৎসাহিত কৰে যেন আজিৰ পৰা প্ৰথমটোতে বহুতেই গুৰুত্বপূৰ্ণ এটা খবৰ লৈ আহিছে প্ৰথম খবৰ হৈছে অসমত আকৌ 4826 কোভিড পজিটিভ ধৰা পৰিছে 55 জনৰ মৃত্যু অসমত আকৌ 4826 জন দেহত ধৰা পৰিছে কোভিড পজিটিভ ৰাজ্যখনত বুধবাৰৰ দিনটোত 52,074 জনৰ লোকৰ কোভিড টেষ্ট কৰা হৈছে তাৰ ভিতৰত 9.27% লোকৰ দেহত ধৰা পৰিছে কোভিডৰ উপস্থিতি ইফালে 1383 জন কৰোণাত আক্ৰান্ত কামৰূপ মেট্ৰ'ৰ আনহাতে বুধবাৰৰ দিনটোত অসমত কৰোণাত আক্ৰান্ত 55 জনৰ মৃত্যু হয় উল্লেখযোগ্য যে আৰোগ্য হোৱা লোকৰ হাৰ হৈছে বৰ্তমান 87.99%। ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি অভিকেন্দ্ৰিত শোণিতপুৰ জিলা ৰাজ্যত পুনৰ অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি বুধবাৰে সন্ধিয়া 7:22 অনুভূত হৈছিল জোকাৰণি ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰা বুলি জানিব পৰা গৈছে ৰিক্টাৰ স্কেলত এই ভূমিকম্পৰ প্ৰাবল্য 3.5 ইপিনে গুৱাহাটীত কণ্টেইনমেণ্ট ৱাৰ্ড কি সেৱা উপলব্ধ হ'ব মাছ মাংস খাবলৈ পাবনে শেহতীয়া কৰোণা পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী মহানগৰীৰ 3টাকৈ ৱাৰ্ডত কণ্টেইনমেণ্ট ৱাৰ্ড ঘোষণা কৰা হৈছে পিছে কণ্টেইনমেণ্ট জ'নত কি সেৱা উপলব্ধ হ'ব সেই সন্দৰ্ভত বুধবাৰে সংবাদমেল সম্বোধন কৰে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তই এইসমূহ সেৱা উপলব্ধ হ'ব কণ্টেইনমেণ্ট জ'নত কণ্টেইনমেণ্ট জ'ন ৱাৰ্ডত পুৱা 8 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে গাখীৰ পাচলি ফল মূল বিক্ৰী কৰিব পাৰিব সকলোৱে মাস্ক পিন্ধিব লাগিব 5 জনতকৈ বেছি লোক থাকিব নোৱাৰিব মোবাইল ভানেৰে মাছ মাংস বিক্ৰী কৰিব পাৰিব কণ্টেইনমেণ্ট জ'ন ৱাৰ্ডত ফাৰ্মাচী খোলা থাকিব পাৰিব হাস্পাতাললৈ যাব পাৰিব পেট্ৰল পাম্প গেছ এজেঞ্চি খুলিব পাৰিব ইপিনে কোভিড কেয়াৰ চেণ্টাৰ ৰূপে গঢ়ি তুলিবলৈ ৰেল মন্ত্ৰালয়ে অসমক প্ৰদান কৰিলে 150টা ৰেলৰ ডবা ৰেল মন্ত্ৰালয়ে অসমক অক্সিজেন চিলিণ্ডাৰ সজ্জীৱিত 150টা ৰেলৰ ডবা কোভিড কেয়াৰ কেন্দ্ৰ হিচাপে ব্যৱহাৰ কৰিবলৈ প্ৰস্তাৱ দিছে টুইটাৰযোগে এই কথা প্ৰকাশ কৰে হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত হিমন্তই কয় ৰেল মন্ত্ৰালয়ে আমাক 150টা ডবা কোভিড কেন্দ্ৰৰ অংশ হিচাপে ব্যৱহাৰ কৰিবলৈ প্ৰস্তাৱ দিছে এইবোৰত অক্সিজেন চিলিণ্ডাৰ থাকিব ইয়াৰ পৰ্যালোচনা কৰিবলৈ গুৱাহাটী ৰেল ষ্টেচন পৰিদৰ্শন কৰিছিল হিমন্ত বিশ্ব শৰ্মাই নতুন পদক্ষেপৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰেলমন্ত্ৰী পীয়ুষ গোৱেলে কৃতজ্ঞতা প্ৰকাশ কৰে ইফালে ৰাজ্যত ক্ৰমান্বয়ে বৃদ্ধি হৈছে কোভিডৰ সংক্ৰমণ ইপিনে জে পি নাড্ডাই এটা বহুতেই গুৰুত্বপূৰ্ণ এটা ঘোষণা কৰিছে যিহেতু মই পশ্চিমবংগত আছোঁ সেয়েহে শংকৰদেৱ বোৰ্ডৰ বৈঠকত অনুষ্ঠিত হোৱা নাই অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব কাইলৈ ঘোষণা হ'ব জে পি নাড্ডাই এই মন্তব্য কৰিছে কাইলৈ ঘোষণা হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব ৰাজ্যিক বিজেপিৰ সংখ্যালঘু মৰ্চা ভংগ কৰি দিয়া হ'ল বিজেপিৰ সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক কমিটি জিলা সমিতি আৰু মণ্ডল কমিটিসমূহ এই সন্দৰ্ভত বুধবাৰে এখন জাননী জাৰি কৰে বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক ডক্টৰ ৰাজদীপ ৰায় সংখ্যালঘু এলেকাত বিজেপিয়ে কম ভোট লাভ কৰাৰ বাবে সংখ্যালঘু মৰ্চা ভংগ কৰি দিয়া হৈছে বুলি কাৰণ দৰ্শোৱা হৈছে জাননীখনত ৰাজ্যিক বিজেপিৰ সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক কমিটি জিলা কমিটি আৰু মণ্ডল কমিটিসমূহক ভংগ কৰা হৈছে সংখ্যালঘু এলেকাত বিজেপিয়ে কম ভোট লাভ কৰাৰ বাবেই সংখ্যালঘু মৰ্চা ভংগ কৰি দিয়া হয় এই সন্দৰ্ভত বুধবাৰে বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক ডক্টৰ ৰাজদীপ ৰায় এখন জাননী জাৰি কৰিছে জাননীখনত উল্লেখ কৰা অনুসৰি সদ্য সমাপ্ত অসম বিধানসভা নিৰ্বাচনৰ সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত বিজেপিয়ে নিম্ন স্তৰৰ প্ৰদৰ্শন কৰিছে উক্ত অঞ্চলসমূহত থকা দলৰ 20 জনীয়া বুথ কমিটিতকৈ কম ভোট লাভ কৰা প্ৰত্যক্ষ কৰা হৈছে ইপিনে ভাৰতত পুনৰ বৃদ্ধি হ'ল নিবনুৱাৰ সংখ্যা পাৰ কৰিলে 70 লাখৰ সীমা কৰোণাৰ দ্বিতীয় ঢৌৰ লগে লগে দেশত কৰ্মসংস্থাপনহীনতা ভয়াৱহ ৰূপ ধাৰণ কৰিছে মাৰাত্মক কোভিডৰ সংক্ৰমণ প্ৰতিৰোধৰ বাবে প্ৰতিখন ৰাজ্যে গ্ৰহণ কৰিছে বিশেষ সতৰ্কতামূলক ব্যৱস্থা বহুতো ৰাজ্যত আংশিকভাৱে সম্পূৰ্ণ লকডাউন দিয়া হৈছে এনে পৰিস্থিতিত বহুসংখ্যক উদ্যোগ প্ৰতিষ্ঠানে লোকচানত জোৰা মাৰিবলৈ কৰ্মচাৰীক চাকৰিৰ পৰা অব্যাহতি দিবলৈ আৰম্ভ কৰিছে একেদৰে ক্ষুদ্ৰ ব্যৱসায়ী দোকান পোহাৰে জীৱিকা নিৰ্বাহ কৰা লোকসকলৰ জীৱিকাও কৰোণাৰ ফলত প্ৰভাৱিত হৈছে এনে পৰিস্থিতিত দৈনিক লাখ লাখ লোকে সংস্থাপন হেৰুৱাবলগীয়া হৈছে চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমি প্ৰাইভেট CMI নামৰ এটা বেচৰকাৰী সংস্থাৰ প্ৰতিবেদন প্ৰকাশ পোৱা তথ্য অনুসৰি কেৱল এপ্ৰিল মাহৰ ভিতৰতে দেশত জীৱিকা হেৰুৱাইছে 70 লাখ লোকে প্ৰতিবেদন মতে এটা মাহৰ ভিতৰত দেশত নিবনুৱা হাৰ 1.47% বৃদ্ধি হৈছে CMIৰ প্ৰতিবেদন অনুসৰি মাৰ্চ মাহত দেশত নিবনুৱা হাৰ আছিল 6.5% এপ্ৰিল মাহত এই হাৰ 7.97% বৃদ্ধি পায় চৰকাৰী কৰ্মচাৰীৰ লগতে পেঞ্চনাৰসকলৰ বাবে ভাল খবৰ এই মাহতে 4% বৃদ্ধি পাব দিয়ে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কৰ্মচাৰীসকলৰ বাবে অতি শীঘ্ৰে আহিব পাৰে সুখবৰ কিয়নো অতি শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰে 50 লাখ কৰ্মচাৰী আৰু 61 লাখ পেঞ্চনাৰৰ DA বৃদ্ধি কৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে
চলিত মাহতে সরকারে 400 টাকা দিয়ে বৃদ্ধির ঘোষণা সম্ভাবনা আছে, যিয়ে কেন্দ্রীয় কর্মচারীসকলের দরমহা পোনপটীয়াকৈ বৃদ্ধি করব। দরাচলতে শ্রম বিভাগে অল ইন্ডিয়া উপভোক্তামূলক মূল্যসূচী ঘোষণা করেছে, যার দ্বারা কেন্দ্রীয় কর্মচারীসকলক আশা প্রদান করা হয়েছে যে তেওঁলোকে ডিএ বৃদ্ধি হব পারে, কিয়নো কেবল ASCPI দ্বারা নির্ধারণ করা হব ডিএ ট্রেভেল এলাউন্স অর্থাৎ TAO 400 টাকা বৃদ্ধি করা হব। ASCPI-ৰ ওপৰত আধাৰ কৰি কোৱা হৈছে যে চৰকাৰে DA 400 টাকা বৃদ্ধি কৰিব পাৰে, যিয়ে কেন্দ্ৰীয় কৰ্মচাৰী আৰু পেঞ্চনাৰসকলক পোনপটীয়াকৈ লাভান্বিত কৰিব। সপ্তম বেতন আয়োগৰ মতে যদি কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ DA 400 টাকা বৃদ্ধি হয় তেন্তে তেওঁলোকৰ ট্ৰেভেল এলাউন্স অৰ্থাৎ TA 400 টাকা বৃদ্ধি হ'ব। অৱশ্যে কেন্দ্ৰীয় কৰ্মচাৰীসকলক 1 জুলাই 2020-ৰ পৰা 1 জানুৱাৰী 2021-লৈ DA দিয়া নহ'ব। উল্লেখ্য যে কেন্দ্রই 2020-ৰ এপ্ৰিলত কৰোনা সংকটৰ বাবে DA নিষিদ্ধ কৰাৰ লগতে 2021-ৰ জুনলৈ কৰ্মচাৰীসকলক DA দিয়া নহ'ব বুলি ঘোষণা কৰিছিল। লক্ষণীয় দিশটো হ'ল যে এই বৃদ্ধিৰ পাছতে কেন্দ্রীয় কৰ্মচাৰীসকলৰ বৰ্তমানৰ DA 17% পৰা 400 টকা বৃদ্ধিৰ পিছতে 21% হ'ব আৰু TA পৰিমাণো 400 টকা বৃদ্ধি হ'ব। ইয়াৰ ফলত কৰ্মচাৰী দৰমহা আৰু পেঞ্চনধাৰী পেঞ্চন বৃদ্ধি হ'ব, যিহেতু কেন্দ্ৰীয় কৰ্মচাৰীসকলক বৰ্তমানেও DA আৰু DR পৰিশোধ কৰা হোৱা নাই, তেনেস্থলত EA দিব কৰ্মচাৰীসকলক সকাহ। শপত গ্ৰহণ কৰি কোভিডৰ বিৰুদ্ধে নীতি নিৰ্দেশনা ঘোষণা কৰিলে মমতাই। পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণৰ পিছতে কোভিডৰ ক্ষেত্ৰত নতুন নিৰ্দেশনা ঘোষণা কৰে। বুধবাৰে শপত গ্ৰহণ কৰে মমতাই। মমতা বেনাৰ্জীয়ে ঘোষণা কৰে যে ৰাজ্যখনত কোনো সম্পূৰ্ণ লকডাউন নহয়, কিন্তু সামাজিক ৰাজনৈতিক বৈঠক নিষিদ্ধ কৰা হৈছে। বৃহস্পতিবাৰৰ পৰা স্থানীয় ৰেল চলাচল নকৰিব। দোকানবোৰ পুৱা 7 বজাৰ পৰা পুৱা 10 বজালৈ আৰু সন্ধিয়া 5 বজাৰ পৰা সন্ধিয়া 7 বজালৈ খোলা থাকিব। গহনাৰ দোকানবোৰ দুপৰীয়া 12 বজাৰ পৰা 3 বজালৈকে খোলা থাকিব। ব্যক্তিগত খণ্ডে 50% কৰ্মচাৰী ক্ষমতাৰে কাম কৰিব। দীঘলীয়া দূৰত্বৰ ৰেল আৰু আন্তঃৰাজ্যিক বাছৰ পৰা অহা যাত্ৰীসকলে ঋণাত্মক RT-PCR পৰীক্ষাৰ প্ৰতিবেদন প্ৰদৰ্শন কৰিব লাগিব। ভাল খবৰ, কৰোণা সংকটৰ সময়তে এখন ৰাজ্যত 20% বৃদ্ধি হ'ব পাৰে কৰ্মচাৰী দৰমহা। ক'ত কিমান দৰমহা বৃদ্ধি হ'ব? কৰোণা সংকটৰ মাজতে পঞ্জাৱ চৰকাৰে কৰ্মচাৰীসকলে ভাল খবৰ দিব পাৰে। ৰাজ্য চৰকাৰৰ ষষ্ঠ দৰমহা আয়োগে কৰ্মচাৰীসকলৰ দৰমহা দুগুণ কৰাৰ পৰামৰ্শ দিছে। সোনকালে সকলো কৰ্মচাৰীৰ দৰমহা বৃদ্ধি হ'ব পাৰে। আয়োগে মুখ্যমন্ত্ৰী কেপ্টেইন অমৰিন্দৰ সিঙৰ ওচৰত কৰ্মচাৰীসকলৰ নিম্নতম মজুৰি বৃদ্ধি বিচাৰি এখন প্ৰতিবেদন দাখিল কৰিছে। ধন নিয়ন্ত্ৰণ কৰি কৰ্মচাৰীসকলৰ নিম্নতম মজুৰি প্ৰতিমাহে 6,950 টকাৰ পৰা 18,000 টকালৈ বৃদ্ধি কৰাৰ পৰামৰ্শ দিয়া হৈছে। সোনকালে চৰকাৰে সিদ্ধান্তটোৰ বিষয়ে ভাল খবৰ শুনাব পাৰে। একে সময়তে বিভিন্ন ধৰণৰ ভাত্তাও বৃদ্ধি কৰিবলৈ কোৱা হৈছে। চৰকাৰে বুজা কিমান বাঢ়িব? মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ এজন মুখপাত্ৰই কৈছিল যে এই পৰামৰ্শৰ ফলত প্ৰতিবছৰে 3,500 কোটি টকাৰ অতিৰিক্ত বোজা হোৱাৰ সম্ভাৱনা আছে। মুখপাত্ৰজনে কৈছিল যে কৰ্মচাৰীসকলৰ দৰমহা আৰু পেঞ্চন গড়ে 20% বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। তেওঁ লগতে কয় যে পঞ্চম দৰমহা আয়োগৰ পৰামৰ্শৰ তুলনাত দৰমহা 2.59% বৃদ্ধি হ'ব পাৰে। ৰাজ্য চৰকাৰৰ বিত্ত বিভাগক এই বিষয়ে অৱগত কৰা হৈছে যাতে ইয়াক পৰৱৰ্তী পদক্ষেপৰ বাবে কেবিনেটত ৰাখিব পৰা যায়। প্ৰতিবেদনখন আয়োগে চৰকাৰক দাখিল কৰিছে, কেতিয়া ৰাজ্যখনৰ অৰ্থনৈতিক পৰিস্থিতি ইতিমধ্যে কৰোণাৰ কাৰণে চাপত আছে। পেঞ্চন আৰু DA বৃদ্ধি কৰাৰ পৰামৰ্শ দিয়া হৈছে। আনহাতে স্থিৰ চিকিৎসা ভাত্তা আৰু গ্ৰেজুৱেটি দুগুণ কৰাৰ পৰামৰ্শ দিয়া হৈছে। যদি পৰামৰ্শবোৰ দুগুণ গ্ৰহণ কৰা হয় কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে এতিয়া 1,000 টকাৰ এক নিৰ্ধাৰিত চিকিৎসা ভাত্তা লাভ কৰিব। লগতে মৃত্যু হোৱা বা অৱসৰ পিছত পোৱা গ্ৰেজুৱেটি এক নিযুতৰ পৰা 20 লাখলৈ বৃদ্ধি কৰাৰ পৰামৰ্শ দিয়া হৈছে। গুৱাহাটীৰ 3টা ৱাৰ্ডত কণ্টেইনমেণ্ট ৱাৰ্ড ঘোষণা কৰিছে। 8, 16 আৰু 28 নং ৱাৰ্ডত কণ্টেইনমেণ্ট ৱাৰ্ড ঘোষণা কৰিছে। গুৱাহাটীত 3টা ৱাৰ্ডত কণ্টেইনমেণ্ট ৱাৰ্ড ঘোষণা। 14 দিনৰ বাবে 8, 16 আৰু 28 নং ৱাৰ্ড 3টা কণ্টেইনমেণ্ট ৱাৰ্ড ঘোষণা কৰিছে। 16 নম্বৰ ৱাৰ্ডত বৰ্ষাপাৰা ফটাশিল ধীৰাংপাৰা কণ্টেইনমেণ্ট ৱাৰ্ড হিচাপে ঘোষণা। 28 নং ৱাৰ্ড বৈশিষ্ট্য অজন্তা পথ চন্দননগৰ হাতীগাঁও কণ্টেইনমেণ্ট ৱাৰ্ড ঘোষণা কৰিছে। 8 নং ৱাৰ্ড চাবিপুল কেদাৰ ৰোড ভূতনাথ ভৰলু ফটাশিল দলং এটি ৰোড কণ্টেইনমেণ্ট ৱাৰ্ড ঘোষণা কৰিছে। এই পৰ্যায়ত 3টা ৱাৰ্ড কণ্টেইনমেণ্ট ৱাৰ্ড হিচাপে ঘোষণা কামৰূপ মহানগৰ উপায়ুক্তৰ। কণ্টেইনমেণ্ট ৱাৰ্ডত পুৱা 8 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে গাখীৰ পাচলি ফল মূল বিক্ৰী কৰিব পাৰিব। মোবাইল ভানেৰে মাছ মাংস বিক্ৰী কৰিব পাৰিব। কণ্টেইনমেণ্ট ৱাৰ্ডত সকলোৱে মাস্ক পিন্ধিব লাগিব। 5 জনতকৈ অধিক লোক একেলগে থাকিব নোৱাৰিব। ফাৰ্মাচী খোলা থাকিব। হস্পিটেললৈ লোক যাব পাৰিব। পেট্ৰল পাম্প গেছ এজেঞ্চি আদি খোলা থাকিব। এখন চাহবাগী বাগানত একেলগে 90 জনৰ দেহত ধৰা পৰিছে কোভিডৰ ভাইৰাছ। সমগ্ৰ বাগান ঘোষণা কৰিছে কণ্টেইনমেণ্ট জ'ন। ডিব্ৰুগড় চাহবাগানত কৰোণা আতংক জ্বালনী। চাহবাগানত একেলগে 90 জনৰ দেহত ধৰা পৰিল কৰোণা ভাইৰাছ। বাগানখনৰ শ্ৰমিক কৰ্মচাৰী আৰু একাংশ বাসিন্দাৰ দেহত ধৰা পৰিছে মাৰাত্মক কৰোণা ভাইৰাছ। এই ঘটনাৰ পিছতে সমগ্ৰ বাগানখনে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে জিলা প্ৰশাসনে। টেঙাখালত
রাজচক্র অধীনের বাগানখন ইতিমধ্যে চিকিৎসক আর স্বাস্থ্যকর্মী রওনা হয়েছে, বন্ধ করে দিয়া হয়েছে বাগানের সকল কাম কাজ। বাগিচাখনের চিকিৎসালয়খনের খালি হয়ে থাকা কেবাটাও স্টাফ কোয়ার্টার অস্থায়ী আইসোলেশন কেন্দ্ররূপে ব্যবহার করা হয়েছে। এনে পরিপ্রেক্ষিতত চাহবাগানসমূহে করোনা প্রতিষেধক প্রদানের কাম ত্বরান্বিত করার দাবি করেছে চাহ জনগোষ্ঠীয় সংগঠনসমূহে। করোনা কাল রূপ আজিরপর অনির্দিষ্টকাললে রাজ্যের সকল সরকারি বেসরকারি শিক্ষানুষ্ঠান বন্ধ করলে। রাজ্যের শেহতীয়াকৈ করোনা ভয়াবহ রূপ ধারণ করেছে। গতি শেহতীয়া পরিস্থিতির প্রতি লক্ষ্য রাখি আজিরপর কার্যকরী হওয়াক অনির্দিষ্টকাললে রাজ্যের সকল সরকারি বেসরকারি শিক্ষানুষ্ঠান বন্ধ ঘোষণা করেছে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। এই সন্দর্ভত মন্ত্রী হিমন্ত বিশ্ব শর্মা কয় যে আজিরপর রাজ্যের সকল স্কুল কলেজ বন্ধ হয়ে যাব। পূর্বে কোনো জেলাত 300 করোনা পজিটিভ কেস হলে শিক্ষানুষ্ঠান বন্ধ করার ব্যবস্থা করা হয়েছিল, কিন্তু বর্তমান করোনা পরিস্থিতির প্রতি লক্ষ্য রাখি দিনের 2 বজাত রাজ্যের সকল দোকান বাজার অফিস বন্ধ করার নির্দেশ দিছে। গতি তার পরিপ্রেক্ষিতে প্রতিখন জেলার স্কুল কলেজ অনির্দিষ্টকাললে বন্ধ করার সিদ্ধান্ত লৈছে রাজ্য সরকারের শিক্ষা বিভাগে। উল্লেখযোগ্য যে প্রতিদিনে বৃদ্ধি পাবলে লৈছে করোনা ভাইরাসত আক্রান্ত লোকর সংখ্যা, মৃত্যুর সংখ্যা পূর্বতকৈ বৃদ্ধি হয়েছে। সমান্তরালভাবে প্রতিদিনে হাজারতকৈ অধিক লোক আক্রান্ত হয়েছে কামরূপ মহানগর জেলাত। মঙ্গলবার দিনটোত রাজ্যত কোভিডত আক্রান্ত হয়েছে 4,475 জন লোক। সেইদরে আক্রান্ত হার হয়েছে 8.14%। কেবল কামরূপ মহানগরীতে মঙ্গলবারে 1,417 জন লোকের শরীরত করোনা অবস্থিত ধরা পড়েছে। বিগত 24 ঘণ্টাত 41 জন লোকে কোভিডের প্রাণ হেরবলগিয়া হয়েছে। গতি এনে ভয়াবহ পরিস্থিতির প্রতি লক্ষ্য রাখি রাজ্যের সকল শিক্ষানুষ্ঠান তাৎক্ষণিকভাবে বন্ধ করবলে সিদ্ধান্ত গ্রহণ করেছে।